So, hey guys, welcome back to my YouTube channel. I'm Isabolo Shetia Mawsynram. And I was at the beast or Borokon. It is all of Solomke. I did a fix after Borokon Pab. Monorum would be a kiasu. I fell a Mawsynram. I had a hotel. Hello, Kanapara Paro Shetia. As the Amari is only to Tindino or Hobo. So hey guys, moi asu etia sardarji dhabat eta lunch korilo yate ar bahade pra 8:30 tulalo
বহুত বেছি বৰষুণ দি আছে তেতিয়াও অলপ অলপ তিতিছোঁ ভিতৰতে পানী সোমাই গৈছে ৰেইনকোটটি ৰেইনকোটে কাম কৰা নাই বেছি ভালদৰে ইমানে বৰষুণ দিছে আৰু আগফালে বেছি ফগ দেখি আছোঁ বেছি বৰষুণ দিয়াৰ কাৰণে এনেকুৱা হৈছে চাগে আৰু মৌচিনৰামতো বৰষুণৰ কাৰণে বিখ্যাত আজিতো ভয়ংকৰ এক্সপিৰিয়েঞ্চ হৈছে বেছিয়ে বতৰ বেয়া আৰু বৰষুণটো আজি বেছিয়ে দিছে নেকি নে সদায় ইয়াত দিয়ে নাজানো আৰু প্ৰথমবাৰৰ কাৰণে আহিছোঁ মৌচিনৰাম আৰু কি বিউটি ৱাহ আগত কি আছে একো ভালকৈ ধৰিবই পৰা নাই ফগবিলাকৰ কাৰণে হৰ্ণ বজাই গৈ আছোঁ খালি তো ফাইনেলি পালোহি মৌচিনৰাম ভিলেজ বেছি কুঁৱলী পৰি থকাৰ কাৰণে আমি যোনটো লোকেশ্যন বিচাৰি আছিলোঁ সেইটো আমি বিচাৰি পোৱা নাই আৰু নেটৱৰ্কো কাম কৰা নাই ইয়াত ভালকৈ চ' আমি নেক্সট এটা লোকেশ্যনত গৈ আছোঁ চ' তাত গৈ ৰখোঁগৈ আমি আছোঁ এতিয়া মৌচিনৰামৰ এটা কেভত আৰু এটা ধুনীয়া সুন্দৰ পৰিৱেশ এইফালে চাওক পূৰা হৈ গৈছে এতিয়া গৈ আছোঁ শ্বিলং আৰু আজি ইয়াত থকা কথা আছিলে প্লেনিং কেঞ্চেল হৈ গ'ল কাৰণ বতৰ আহিছে পূৰা বহুত বেয়া হৈ আছে চ' আজি গৈ শ্বিলঙত থাকোগৈ কাইলৈ আকৌ আহি মাফ লওঁ আজি মানে ৱেডাৰটো ভালেই লাগিলে কিন্তু মানে অলপ ভয়ানক আছিলে কিন্তু ৰাইডিং কৰিবলৈ বহুত দিগদাৰ আৰু বেয়া আৰু দেখিছে আগফালে একো দেখাই নাই ফগবিলাকৰ কাৰণে লাহে লাহে গৈ থাকোঁ আৰু এইটো হোটেলত আছিলোঁ 2000 2000 হ'ল আছে ঠিক আছে